কিন্তু কোবার কিবা একটা ফিটিং দিবই লাগিব, নহলে এজন মানু জেলত না থাকি সদায় সদায় এটা VIP কেবিন লৈ থাকিব পারে নাকি? এক বছর এজন মানু কারোর লগত ফিটিং না থাকে, কারোর লগত দুই নম্বরী উপায়ে ডিসকাশন বা কথা নাপতাকে এনেকে মাহৰ পাছত মাহৰ হস্পিটেলত থাকিব পারে নাকি? সরকার মই চলাইছো নাকি? সরকার চলাইছে তেওঁলোকে, স্বাস্থ্য বিভাগ তেওঁলোকৰ হাতত আছে, GMC তেওঁলোকৰ নেতৃত্বত চলে। গতিকে তাত যদি মোক চিকিৎসাৰ কাৰণে এটা কেবিন দিছে আৰু ভুলভাৱে যদি দিছে তেতিয়াহ'লে তেওঁলোকো জগৰীয়া। গতিকে মই ভাবোঁ যে পীযুষ হাজৰিকাৰ নিচিনা যিবিলাক মানুহে এনেকুৱা ধৰণৰ অপপ্ৰচাৰত লিপ্ত হয় তেওঁলোকৰ সুমতি উদয় হওক। ক'ৰবাত কিবা এটা ফিটিং দিছে হয় কোনো না, মই ইমান নাজানো কিন্তু ক'ৰবাত কিবা এটা ফিটিং দিবই লাগিব, নহ'লে এজন মানুহ জেলত নাথাকি সদায় সদায় এটা VIP কেবিন লৈ থাকিব পাৰে নেকি? এক বছৰ এজন মানুহ কাৰোৰ লগত ফিটিং নাথাকে, কাৰোৰ লগত দুই নম্বৰী উপায়েৰে ডিছকাশ্যন বা কথা নাপতাকে এনেকৈ মাহৰ পাছত মাহৰ হস্পিটেলত থাকিব পাৰে নেকি? মই আকৌ মুখামুখি হ'ব, মুখামুখি মই ক'লো নহয়, 2011 গৈ দুদিন মিটিং পাতিছে মোৰ ৰহা সমষ্টিত, তিনিদিনমান প্ৰেছ মিট কৰিছে, মই জিকিছোঁ 18,000, যোৱা বছৰ মই মোৰ এগেইনষ্টত গৈ জাগীৰোডত মিটিং পাতিছে, ইলেকশ্যনৰ সময়ত ডেইলি মোৰ এগেইনষ্টত প্ৰেছ মিট কৰে, মই জিকিছোঁ 28,000। গতিকে মইতো সৰু মানুহ, মইতো একেবাৰে অখিল গগৈ ডাঙৰীয়াৰ তুলনাততো মই একোৱেই নহয়, তেওঁতো ভগৱান, তেওঁ ক'লো নে তেওঁ শ্বাহৰুখ খান অমিতাভ বচ্চন, টিভিত ডেইলি ওলাবই লাগিব। গতিকে আমিতো সৰু মানুহ, কিন্তু ময়ে যুঁজি চাগে তাত অকলে।